খেল মাটি কাণ্ডৰ সৈতে জড়িত থকা পোন্ধৰটা অপৰাধীক ইতিমধ্যে আদালতত হাজিৰ কৰিবৰ বাবে লৈ যোৱা হৈছে পুৱতি নিশালৈকে আৰক্ষীয়ে অভিযান চলাই খেল মাটিৰ বিভিন্ন স্থানৰ পৰা তেৰটাকৈ অপৰাধী কৰায়ত্ব কৰিছিল লগতে আন এটা অপৰাধীক কালি জাহাংগীৰক আটক কৰা হৈছিল ঘটনাৰ দিনাই আৰু বাকী যি তেৰটা অপৰাধী সেই তেৰটা অপৰাধীক ইতিমধ্যে হাজাৰ আদালতত হাজিৰ কৰাবৰ বাবে ইতিমধ্যে লৈ অনা হৈছে আৰু আমি কৈছোঁ যে এই তেৰটা অপৰাধীক বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰি চি চি টিভিৰ ভিজুৱেল নিৰীক্ষণ কৰাৰ পিছতেই এনেদৰেই আজি পুৱতি নিশালৈকে অভিযান চলাই লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আটক কৰিছিল আৰু ইতিমধ্যেই বৰ্তমান মুহূৰ্তত আদালতত হাজিৰ কৰাৰ বাবে লৈ যোৱা হৈছে আৰু এই অপৰাধীয়ে খেলমাটি আৰক্ষী চকীৰ জ্বলাই দিয়াৰো কিছু পৰিকল্পনা কৰাৰ তথ্য হাতত পৰিছে আৰক্ষীৰ হাতত পৰিছে আৰু সকলোকে আটক কৰা হৈছে আৰু আদালতত বৰ্তমান হাজিৰ কৰা হৈছে আৰু জাহাংগীৰক চাৰিদিনৰ জিম্মাত লৈছে ইতিমধ্যেই লখিমপুৰ আৰক্ষীয়ে আৰু এই দুষ্কৃতিকাৰীসকলেই বিভিন্ন ধৰণেৰে সেই যি ধৰণৰ এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই পৰিস্থিতিৰ মাজত তেওঁলোকে সোমাই এই অপৰাধীসকল সোমাই খেলমাটি থানাত আক্ৰমণ কৰাৰ ষড়যন্ত্ৰ কৰিছিল আৰু ইতিমধ্যেই তেৰটাকৈ অপৰাধীক এয়া লৈ যোৱা হৈছে আদালতলৈ ইয়াৰ ভিতৰত দুটা কিশোৰ আৰু বাকী কেইজনক ইতিমধ্যে আদালতত হাজিৰ কৰিবলৈ যোৱা হৈছে জাহাংগীৰক চাৰিদিনৰ বাবে আৰক্ষীৰ জিম্মালৈ লৈছে আৰু আমি দেখুৱাই আছোঁ এয়া লখিমপুৰ সদৰ থানাৰ পৰা খেল মাটি কাণ্ডত সং খেল মাটি কাণ্ডৰ সৈতে জড়িত থকা তেৰটাকৈ অপৰাধীক ইতিমধ্যেই গাড়ীত ভৰাই আদালতত হাজিৰ কৰাবৰ বাবে লৈ যোৱা হৈছে আৰু এয়া আমি দেখুৱাই আছোঁ যে এই এনেদৰেই লখিমপুৰ সদৰ থানাৰ পৰা তেৰটাকৈ অপৰাধীক লৈ যাবৰ বাবে ইতিমধ্যে লৈ অনা হৈছে গাড়ীত বহোৱা হৈছে আৰু এইসকলেই খেলমাটি থানাত বৃহস্পতিবাৰে সংঘটিত হোৱা এই ভয়ংকৰ ঘটনাৰ সৈতে এই পোন্ধৰটা অপৰাধী জড়িত আছিল বুলি ইতিমধ্যে আৰক্ষীয়ে প্ৰকাশ কৰিছে আৰু এই পোন্ধৰটা অপৰাধীৰ ভিতৰত চি চি টিভি কেমেৰাত সকলোৰে মুখাবয়ব বন্দী হৈছিল আৰু সেই মুখাবয়া বন্দী হোৱা পোন্ধৰটাকৈ তেৰটাকৈ অপৰাধীক ইতিমধ্যেই লৈ যোৱাৰ চেষ্টা কৰা হৈছে আদালতলৈ আৰু আমি কৈছোঁ যে কঠোৰ নিৰাপত্তা বেষ্টনীৰ মাজত এই পোন্ধৰটাকৈ যি অপৰাধী সেই অপৰাধীক লৈ যোৱা হৈছে আদালতত হাজিৰ কৰাবৰ বাবে আদালতত হাজিৰ কৰাৰ বাবে কৰাই আৰক্ষীয়ে নিজৰ জিম্মাত বিচাৰিব আৰু সেই নিজৰ জিম্মাত লওঁ আদালতে আৰক্ষীৰ জিম্মাত দিয়ে বা নিদিয়ে সেয়া কথাও এতিয়া পোহৰ নাই অহা নাই কিন্তু জাহাংগীৰ কালি জাক ইতিমধ্যে আদালতত হাজিৰ কৰা কৰাই চাৰিদিনৰ বাবে আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে আৰু এই তেৰটা অপৰাধী মুঠ পোন্ধৰটা অপৰাধী লখিমপুৰ খেল মাটিৰ যি থানাৰ যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল আৰক্ষীৰ ওপৰত যি বৰ বৰ আক্ৰমণ চলিছিল এই পোন্ধৰটাকৈ অপৰাধীক ইতিমধ্যেই লখিমপুৰ সদৰ থানাৰ পৰা আদালতত হাজিৰ কৰাবৰ বাবে লৈ যোৱা হৈছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ